উন্মুক্ত নালাবিলাক সোনকালে বন্ধ কৰক, মোৰ কপালত যি হৈছে হৈছে, যাতে আনৰো একো নহয়। এনেকুৱা উন্মুক্ত নাথাকিলে মোৰ নাতি এনেকুৱা নহ'ল হয়। আপুনি, মই অনুৰোধ কৰাৰ কাৰণে আপুনি আহিছে, অশেষ অশেষ ধন্যবাদ। আমাৰ দুখীয়া মানুহৰ ঘৰত যাব আপুনি, তাকতো আৰু অশেষ ধন্যবাদ। কিন্তু মই হাতযোৰ কৰি অনুৰোধ কৰিছোঁ, উন্মুক্ত নলাবিলাক সোনকালে বন্ধ কৰক। আপোনালোকে বন্ধ নকৰিলে কোনে কৰিব? এনেকা আমাৰ দুখীয়া মানুহৰ জীৱন এনেকাই হৈ থাকিব। আমাৰ মিডিয়া, আমাৰ প্ৰশাসন যন্ত্ৰটো ইমান তৎপৰতাৰে কাম কৰিছে, মই বহুত ভাল পাইছোঁ। ফাৰ্ষ্টত মই কিবা কিবি কৈছিলোঁ, পিছৰ পৰ্যায়ত আমাৰ পুলিচ প্ৰশাসন বহুত কাম কৰিছে। প্ৰশাসনে কাম কৰাৰ কাৰণে আজি মোৰ নাতিটো পোৱা গ'ল। অশেষ অশেষ ধন্যবাদ। আমাৰ প্ৰশাসনক মই নমস্কাৰ কৰিছোঁ। তেওঁলোকে বহুত কষ্ট কৰিছে, দিন ৰাতি একাকাৰ কৰি। আমি যেনেকৈ কষ্ট কৰিছোঁ, তাতকৈ দুইগুণ কষ্ট প্ৰশাসনে কৰিছে। কিন্তু ভাগ্যৰ লিখন বিচাৰি নাপালোঁ তিনিদিনত। কালি বৰ্ষ ডাঙৰ বৰষুণ হোৱাৰ পিছত আজি মোৰ নাতিটো কেনেবাকৈ উদ্ধাৰ হ'ল। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।